নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক সন্মুখত লৈ আহিছোঁ ক্লাছ 9ৰ R1ৰ কেইটামান গণিত। ঠিক আছে, চ' R1ৰ প্ৰথমটো গণিত আছে যে বৰ্গমূলৰ দ্বাৰা √2ৰ আনুমানিক মান 2 স্থানলৈ উলিওৱা। ঠিক আছে, চ' বৰ্গমূলৰ সহায়ত কি কৰিব লাগে, √2ৰ আনুমানিক মান 2 স্থানলৈ উলিয়াব লাগে। ঠিক আছে, তাৰমানে √2ৰ মান উলিয়াব লাগে আমি। ঠিক আছে, চ' প্ৰথমতে কি কৰিবা, প্ৰথমতে আমি কি কৰিব লাগিব, 2 ঠিক আছে 2 পিছত 2ৰ পিছত দশমিক দিব লাগিব আৰু দশমিকৰ পিছত 4টা শূন্য ল'ব লাগিব। ঠিক আছে, 4টা শূন্য কিহৰ কাৰণে ল'ব লাগিব, যিহেতু আমাক কৈছে যে দশমিকৰ পিছত 2টা ঘৰত উলিয়াব লাগে। ঠিক আছে, চ' সেইকাৰণে 2যোৰ শূন্য লৈছোঁ। ঠিক আছে, চ' আমি কি কৰিম, ওপৰৰ পৰা যোৰা যোৰাকৈ দি আহিম, বাওঁফালৰ 2টোৰ ওপৰতো এটা যোৰা দিম। ঠিক আছে, এইটো নিয়ম আমি কি ক্লাছ 8ত শিকাইছোঁ। ঠিক আছে, হৰণ পদ্ধতি বুলি কয়। ঠিক আছে, এতিয়া চোৱা, এতিয়া আমি কি কৰিম, 2টোক এনেকুৱা সংখ্যাৰে পূৰণ কৰিম যিটো সংখ্যা পূৰণ কৰিলে কি হয়, 2 নতুবা 2ৰ ওচৰ হয়। ঠিক আছে, 1 × 1 কৰিলে কিমান হ'ব, 2ৰ ওচৰা হ'ব, 2টো নহয়। ঠিক আছে, 2তকৈ ডাঙৰ হ'লে নহ'ব। ঠিক আছে, এতিয়া চোৱা, 2ৰ পৰা 1 বিয়োগ কৰিলে কিমান পাম, 1। ঠিক আছে, এতিয়া শূন্যবোৰ কি যোৰা যোৰাকৈ তলত নামি আহিব। ঠিক আছে, কিমান হ'ল, 100। ঠিক আছে, 100 হ'ল। এতিয়া কিমান কৰিছিলোঁ, 1 × 1 কৰিছিলোঁ, মানে 1 গুণ কৰিছিলোঁ। চ' আৰু এটা 1, সেইকাৰণে কি হ'ব, যোগ হ'ব, 1 + 1 কিমান, 2। ঠিক আছে, এতিয়া 2ৰ পিছত এনেকুৱা সংখ্যা ল'ম যিটো সংখ্যা ইয়াতেও ল'ব লাগিব আৰু এই সংখ্যা দুটা পূৰণ কৰিলে কি হ'ব, 100 নাইবা 100ৰ ওচৰা-ওচৰি হ'ব লাগিব। ঠিক আছে, চ' ইয়াতে যদি 4 লওঁ, ইয়াতেও 4 ল'ব লাগিব। ঠিক আছে, ইয়াতেও 4 ল'ব লাগিব আৰু কি হ'ব লাগিব, 4ৰ লগত 24 পূৰণ কৰিলে কিমান ওচৰা-ওচৰি হ'ব লাগিব, মানে কিমান হ'ব, 96 হ'ব, মানে 100ৰ ওচৰা-ওচৰি হৈ আছে। ঠিক আছে, তাৰমানে হৈ আছে। এইটো দশমিক ইয়াতে উঠি যাব ডাইৰেক্ট। ঠিক আছে, ইয়াতে উঠি যাব, 1.4 হ'ব। তাৰপিছত চোৱা কি হৈছে, 100ৰ পৰা যদি 96 বিয়োগ কৰি কিমান পাম, 4। তাৰপিছত আকৌ 2টা শূন্য যোৰা যোৰাকৈ নামি আহিব। ঠিক আছে, আকৌ 2টা শূন্য যোৰা যোৰাকৈ নামি আহিব। এতিয়া চোৱা, কি হ'ব, 24, ইয়াৰ মানে এতিয়া কিমান গুণ কৰিছিলোঁ, 4 গুণ কৰিছিলোঁ। চ' এটা 4 যোগ হ'ব। ঠিক আছে, 24ৰ লগত 4 যোগ কৰিলে কিমান, 28। ঠিক আছে, 28। এতিয়া ইয়াতে কি এনেকুৱা সংখ্যা ল'ম যিটো সংখ্যা ইয়াতে ল'ব লাগিব আৰু পূৰণ কৰিলে 400 নাইবা 400ৰ ওচৰা-ওচৰি হ'ব লাগিব। ঠিক আছে, চোৱা ইয়াতে কি ল'ম, 1 ল'ম, তাৰমানে কিমান হ'ব, 281 × 1 মানে কিমান, 281 হ'ব। এতিয়া চোৱা, ইয়াতে যদি 2 নিলোঁ হয়, কি হ'লে হয়, 282। ঠিক আছে, 282ৰ লগত 2 পূৰণ হ'লে হয় আৰু 500ৰ ওপৰত গ'লে হয়, কিন্তু আমাৰ আছে কিমান, 400। চ' আমি 1 ল'ব লাগিব। ঠিক আছে, ইয়াৰ বিয়োগ কৰিলে কিমান হ'ব, 911। ঠিক আছে, 119। এতিয়া চোৱা, আমি ওপৰত কিমান পাইছোঁ, 1.41 পাইছোঁ। ঠিক আছে, আমাক কুৱেশ্যনত কৈছে যে 2 স্থানলৈ, মানে দশমিকৰ পিছত 2টা ঘৰ আমাক উলিয়াব লাগে। ঠিক আছে, চ' আমাৰ 2টা ঘৰ ওলাইছে, এতিয়া আমাৰ এইটোৱে হৈ যাব। ঠিক আছে, 1.41 হ'ব কি, √2ৰ মান। ঠিক আছে, চ' আমাক আৰু নালাগে, এইখিনি হ'ব 1 নম্বৰটোৰ এনচাৰ। ঠিক আছে, ঠিক তেনেদৰে এতিয়া কি কৰিম, আমি 2 নম্বৰটোলৈ আগবাঢ়িম। ঠিক আছে, 2 নম্বৰ গণিতটোত কৈছে, 2 নম্বৰ কুৱেশ্যনটোত কৈছে যে 2টা অপৰিমেয় সংখ্যা লিখা যাৰ যোগফল পৰিমেয় আৰু পূৰণফল পৰিমেয়। ঠিক আছে, চ' এনেকুৱা 2টা সংখ্যা অপৰিমেয় সংখ্যা লিখিব লাগে যাৰ যোগফল পৰিমেয় আৰু পূৰণফলো পৰিমেয় হয়। চোৱা, -√2 আৰু +√2। ঠিক আছে, এই দুটা যদি আমি যোগ কৰোঁ তেতিয়াহ'লে কি পাম, -√2 +√2, +√2 কেঞ্চেল, মানে কিমান পাম, 0। 0টো এটা কি সংখ্যা হয়, পৰিমেয় সংখ্যা হয়। ঠিক আছে, তাৰমানে হৈ আছে, -√2 পূৰণ যদি কৰোঁ +√2, তেতিয়া কি পাম, -2 পাম। ঠিক আছে, -√2 × √2 মানে 2, আৰু আগত এটা মাইনাছ আছে, মাইনাছ। ঠিক আছে, চ' -2টো এটা কি সংখ্যা হয়, পৰিমেয় সংখ্যা হয়। ঠিক আছে, তাৰমানে দুয়োটা চৰ্তই মিলি আছে। চ' এইখিনি আছিল আমাৰ কি 2 নম্বৰটোৰ অঞ্চল, মানে -√2 আৰু √2 হ'ব ইয়াৰ উত্তৰ। ঠিক আছে, এতিয়া চোৱা, 3 নম্বৰটোত কি কৈছে, 3 নম্বৰটোত কৈছে যে 3 নম্বৰ কুৱেশ্যনটোত কৈছে যে সংখ্যা ৰেখাৰ সহায়ত -5 আৰু +5ৰ মধ্যৱৰ্তী অখণ্ড সংখ্যাবোৰ লিখা। ঠিক আছে, চ' সংখ্যা ৰেখা যদি আঁকো ইয়াতে, ঠিক আছে, সংখ্যা ৰেখা আঁকিলে কি হ'ব, -5 ইয়াতে 0 ধৰিলোঁ, 1 2 3 4 5। ঠিক আছে, এতিয়া -1 -2 -3 -4 -5। ঠিক আছে,
সো -5 আৰু -5 আৰু +5 ৰ মধ্যৱৰ্তী সংখ্যাসমূহ কি হ'ব একে -5 আৰু 5 ৰ মধ্যৱৰ্তী অখণ্ড সংখ্যাবোৰ হ'ব ইমান কি হ'ব -4 -3 -2 -1 0 1 2 3 4 এইকেইটা হ'ব -5 আৰু +5 ৰ মধ্যৱৰ্তী সংখ্যা ঠিক আছে এইকেইটাই ঠিক আছে ইয়াৰ পিছত আমি কি কৰিম 4 নম্বৰ কুৱেশ্যনটো চাম 4 নম্বৰ কুৱেশ্যনটো কি কৈছে ঠিক আছে 4 নম্বৰ কুৱেশ্যনটো চোৱা যে সূচক বিধি a to the power m হৰণ a to the power n equal to a to the power m minus n য'ত m equal to n লৈ প্ৰমাণ কৰা যে a to the power 0 সমান 1 ঠিক আছে মানে কি কৈছে a to the power m হৰণ a to the power n equal to a to the power m minus n কি ল'ব লাগে m equal to n ধৰি প্ৰমাণ কৰিব লাগে যে a to the power 0 equal to 1 ঠিক আছে এতিয়া চোৱা কি কৈছে a to the power m হৰণ a to the power n মানে কি কৰিব পাৰোঁ আমি হৰণটো ভগ্নাংশত লিখিব পাৰোঁ a to the power m হৰণ a to the power m ঠিক আছে এতিয়া a to the power m মানে কি ধৰিব কৈছে a to the power m বা n একেই কথা ঠিক আছে m সমান n ধৰি ঠিক আছে মানে m ক যদি আমি n ধৰোঁ তেতিয়া কি পাম সমান আছে এইফালে সমান আছে a to the power m minus n a to the power m minus n ঠিক আছে সো m ক যদি n ধৰোঁ কি হ'ব a to the power n সমান a to the power m ক n ধৰিলে n minus n ঠিক আছে n minus n এতিয়া চোৱা কি হ'ব n cancel মানে কিমান হ'ব 0 মানে 1 হ'ব n cancel 1 আৰু ইফালে কিমান হ'ব a to the power n minus n মানে কিমান 0 ঠিক আছে সো আলটিমেটলি কি পালো আমি a to the power 0 সমান কিমান a to the power 0 সমান কিমান পালো 1 পালো সো এইখিনি প্ৰমাণ কৰা হ'ল ঠিক আছে প্ৰুভড এইখিনি প্ৰমাণ কৰা হ'ল ঠিক আছে a to the power 0 মানে কিমান পালো আমি 1 পালো ঠিক আছে সো আশা কৰিছোঁ বুজি পালা এইখিনি সো আজিৰ কাৰণে এইখিনি আছিল ছাত্ৰ-ছাত্ৰীসকল সো আশা কৰিছোঁ ভাল লাগিছে ভিডিঅ'টো সো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা থেংক ইউ